দি পেলাই আপুনি এটা ছাটিছফেকশ্যন পাইছে যে মই ভাল কাম লগাইছোঁ, ভাল বস্তু লগালোঁ, কিবা ৰিক্স হ'লে মই কমপ্লিট কৰিম। সেইটো এটা মানে ছাটিছফেকশ্যন লাগিব, অনলি 100 ৰুপিছত কাৰণে আপুনি কেতিয়াবা যদি ডেমেজ হয় বহুত ডাঙৰ আপোনাৰ 100 টকা 200 টকাৰ কাৰণে আপোনাৰ কিমান 1000 টকা আপুনি গুচি যাব মালিক হয়। ঠিক আছে, সদায় আপোনালোকে ট্ৰাই কৰিব SDR 11 মেইনটেইন কৰিব কাৰণে। এইটো হ'লে কি হ'ব, আমাৰ ইন ফিউচাৰ কেতিয়াবা মানে ডেমেজ হয় তো আমাক কৰিব পাৰিব আৰু ট্ৰাই কৰিব যেনেকৈ পাইপছ পাইপছ এণ্ড ফিটিংছ চাব বেলেগ বেলেগ কোম্পানী বেলেগ বেলেগ মানে আপোনাৰ চাইজেছ থাকে। চাইজেছ এটাই হয় 3-4 বুলি কয় 3-4 আহে, কিন্তু আপোনাৰ 1 ফুটা হ'লেও প্লাছ মাইনাছত থাকে। চবৰ নিজা নিজা এটা ফ্ৰেম আছে, আপুনি কিন্তু সোমাই দিলে বেলেগ কোম্পানীত সোমালে অলপ হ'লেও লুজ হ'ব, অলপ হ'লেও টাইট হ'ব। ঠিক আছে, এইটো কি হ'ব আপোনাৰ চব কোম্পানীত নিজা নিজা এটা ফ্ৰেম থাকে, চাইজ এটাই থাকে 3-4 বুলি। ঠিক আছে, আপুনি জোতা যেতিয়া কিনিব 4 নম্বৰ কেতিয়াবা যাব ব্ৰেণ্ডেড ল'লে অলপ লুজ হয়, কিন্তু নন ব্ৰেণ্ডেড হ'লে অলপ টাইট হয়। সব ক্ষেত্ৰত কিন্তু আপুনি ল'ব এই নম্বৰে, আপুনি 5 নম্বৰ যদি জোতা কিনিছে 5 নম্বৰে লৈছে। ব্ৰেণ্ডেড ল'লে কি হ'ব, লুজে পাব, এইবিলাক লুজ হৈ যায়। নন ব্ৰেণ্ড ল'লে 6 নম্বৰ ল'লে আপোনাৰ টাইটে হ'ব। তো মানে কি হ'ব, আপোনাৰ পাইপছ এণ্ড ফিটিং সদায় এটা কোম্পানী মেইনটেইন কৰিব লাগে। তো আমাৰ আপুনি নেক্সট যি কোম্পানী মেইনটেইন কৰে পাইপছ এণ্ড ফিটিং সদায় মেইনটেইন কৰিলে আপোনাৰ ফিটিংটো ভাল হয়। বেষ্ট হয়। সদায় আপোনালোকে